ঘৰত কোনোবা আছেনে? ওলাই মাত দিয়কচোন। হেল্ল', ঘৰত কোনোবা আছেনে? এক্সকিউজ মি। অঁ, তুমি ইয়াত অলপ দিন আগতে সেই মানুহক দেখি থৈ আহিছিলো। আচলতে তোমাৰ ঘৰ কোনটো? পাগল দেই, চব অথনিৰ পৰা মানে পিছে পিছে আহি আছে আপুনি। কি আচৰিত, অলপ দিন আগতে সেই মানুহক দেখি থৈ আহিছিলো, এতিয়া হঠাতে এই মানুহ ঘৰত? নাৰী সঁচাকে চলনা মই দেই, নে মোৰেই প্ৰেমে মূৰত ধৰিছে ক'বই পৰা নাই। ৱেলকাম ৱেলকাম, আহা, এইটোৱে আমাৰ ৰুম, কম দাম ভাল কাম। বেয়া নহয়। বেয়া নহয় মানে একেবাৰে ঘৰৰ নিচিনা ফেচিলিটি, ভাড়া মাত্ৰ 5000, নিৰ্দিষ্ট মতে খাব পৰা, শুব পৰা, গা ধুব পৰা, ইয়াতকে কি ফেচিলিটি লাগিব? আপুনি ইয়াত অকলে থাকে নেকি? অকলে মানে হেৰি, পেমাদা বুলি দাদা এজন আছিলে, মানে ভাড়া ময়ে দিছিলোঁ, সি এনেই আছিলে। তুমি ইচ্ছা কৰিলে কিন্তু থাকিব পাৰা। কি চাইছা? নাই মানে ভাল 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 মানে ভাল হ'বই লাগিব, আনন্দ থকা ৰুম হয়। বাকী ভাড়াটো যি দুই পইচা হয় দুইটা মিলাই কৰি ল'ম, মোৰ পইচাৰ প্ৰব্লেম নাই, কিন্তু অকলশৰে থাকি বিৰাট বেয়া পাওঁ, সেইকাৰণে লগ এটা লাগে। অ'কে ফাইনেল, আপুনি মালিকৰ লগত কথা পাতক, মই ইয়াতে থাকি দিম, আৰু পইচাৰ কথাটো পাতিব। আশা, মালিকৰ লগত কিয় কথা পাতিব লাগে? মই মালিক টাইপ ন, বেলেগকৈ মালিকৰ লগত কথা পাতিব নালাগে। হয় নেকি? নহয় নেকি? বহি লোৱাচোন, বহি লোৱা, আহা বহা। মালিক তেনেকৈ নাহে, আহিলেও কেতিয়াবা মাথো ভাড়াকেইটা দি দিব লাগে সময়ত, বাকী প্ৰব্লেম একো নাই। সেইটো মোৰ পৰা প্ৰব্লেম নহয়। তেন্তে নতুনকৈ ৰুমলৈ আহিছা, ফ্ৰেছ হৈ লোৱা, ৰাতিলৈ কিন্তু পাৰ্টি এটা হ'ব লাগিব সৰহকৈ হ'লেও। সেইটো আৰু ক'ব লাগিছেনে? পাৰ্টিটো হ'বই, ৰাতিটো হ'বলৈ দিয়ক। এইটো খোৱানে নোখোৱা? কিয় নাখাওঁ? মই কিন্তু আকৌ দামী ব্ৰেণ্ডটো খাওঁ দেই। অহ অ'কে। মা, অ' মা, শুনিছানে? আহা, অ' হিমাদ্ৰী, ভাত বাঢ়িছোঁ, আহা। নাই নাই, মই ইয়াত ভাত নাখাওঁ, মোৰ ৰুমেই ভাল, কিবা লাগিলে দি থৈ আহিবি। ময়ো ৰুমতে খাম, কিবা লাগিলে দি থৈ আহিবা, এইজনীৰ মুখখন চাই চাই মই নেখালেহে মৰিছোঁ। হে ভগৱান, এই শাহু বোৱাৰীৰ পৰা কি হ'ব? এজনীও মৰিৰ পৰা নামানে, এনেকৈ কাজিয়া হ'লে মই কেনেকৈ চম্ভালিম বাৰু? কিমান দিন হ'ল আপোনাৰ এইটো ৰুমত থাকা? হ'ল 5 বছৰ ওপৰ হ'ল। ঐ দোস্তি, আৰু যদি 5 বছৰমান থাকিব পাৰিলো নহয়, নিজক কিন্তু মালিক ঘোষণা কৰি দিম, বেয়া পাই লাভ নাই। হঠাৎ আপোনাৰ পাৰ্টনাৰটো এৰি গ'ল যে? আহিব লাগিব, ক'লে যাব, কি হা ক'লে যাব? ঐ দোস্তি, এনেকুৱা কাজিয়া আমাৰ লাইফত বহুত হৈছে, আহিব লাইট কেছ। ঐ দোস্তি, আৰু দিওঁ নেকি বস্তু? মই উঠি দিম, মোৰ পুৰা নিচা হৈছে, মই শুই দিওঁগৈ দেই। বলক, মই ধৰি দিওঁ। ধৰি দিবা ন? দোস্তি থেংক ইউ, এনেকে মাল খুৱাই খুৱাই দিয়া দোস্তি তোমাকে পাইছোঁ। তুমি কিন্তু ভাত চাত খাবা দেই। অঁ খাম খাম, আকৌ মালটো খালে ভাতটো খাব নোৱাৰো যে, অকণমান ধৰি দিবাচোন, বৰ খলা বমা পাই আছো যে, ধৰিবা দেই। ধৰিছো বোলা। এইটো যে খালী, এইটো খালী মানে মোৰ গোটেই গাটো খালী। গোটেই ৰুমটোৱে খালী দেখোন। মোৰ বিচনা, মোৰ মোবাইল, মোবাইলটো নাই, গেছো নাই,
কাহি পাতি একো নাই কেক